So Assalamualaikum everyone. আজি আমি আকৌ আপোনালোকৰ কাৰণে পকৰি ৰেচিপি বনাবলৈ আনিছো। পকৰি ৰেচিপিত আমি প্ৰথমতে জলকীয়া, নহৰু, আদা আৰু দাইল তিয়াই থোৱা আছিল তাকে আমি দিকে পিছি লৈছো। তাৰ পাছত আমি চাটনি বনাইছো। চাটনিত আমি বিলাহী, জলকীয়া, নহৰু দি কিনে নিমখ অকমান দি পিছি লৈছো। এয়া পিছা হৈ গ'ল। আমি বাটিত এটাত উলিয়াই দিলো। এয়া আমাৰ চাটনি চাও খুব ধুনীয়া হৈ ওলাইছে। ইয়াত আমি আৰু একো মিক্স নাই কৰা। আৰু এই আমাৰ দাইল পিছা হৈ গ'ল। দাইলত আমি ফাইন কাট কৰিছো অনিয়ন দুটা দি দিব, নিমখ দিব, নিমখ 2 চামুচ দি জলকীয়া গুড়ি দিছো, মিট মছলা কণী এটা দি দিছো। নৰসিংহ পাত আছে, নৰসিংহ পাত দি দিছো। খাবলৈ খুব ভাল। আৰু ঘৰতে চাটনি আছে, আলু চাটনি তাকে দি দিছো। এদিকে আমি মিক্স কৰি আছো। ভালদৰে আমাৰ মিক্স হৈ গ'ল। আমি অকমান দেৰি থৈ আমি কেৰাহীটো তেল গৰম হৈ যোৱাৰ পিছত ঠাণ্ডা কৰি কিনে পকৰিকেইটা লাহে লাহে দি আছো। আমি গোল্ডেন কালাৰ কৰিমে পকৰিকেইটা। এয়া সব পকৰিকেইটা গোল্ডেন কালাৰ হৈ গ'ল। আৰু আমাৰ চাটনি আৰু আমি সসৰ লগতো খাব পাৰো। আমি দুটাই লৈছো। খাই খুব ভাল লাগিব। এবাৰ ঘৰত ট্ৰাই কৰি চাব। আৰু ভিডিওটো লাষ্টলৈকে চোৱাৰ বাবে ধন্যবাদ। আৰু লাইক এণ্ড সাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব। খুদা হাফিজ।